গ্ৰহণ কৰিছে দ্বিতীয়তে কেবিনেটত আজি আমাৰ পঞ্চায়ত নিৰ্বাচন লৈ খুব বিতংকৈ আলোচনা হয় আৰু পঞ্চায়ত নিৰ্বাচনৰ ভোটাৰ তালিকা ত্ৰিশ ডিচেম্বৰৰ আগতে প্ৰকাশ কৰাৰ বাবে কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰা হয় আৰু ত্ৰিশ ডিচেম্বৰত যদি ভোটাৰ তালিকা দহ ফেব্ৰুৱাৰী আগতে আৰু জানুৱাৰী মাহৰ প্রথম সপ্তাহতে নিৰ্বাচন ঘোষণা কৰা হব নিৰ্বাচন দুটা পৰ্যায়ত অনুষ্ঠিত কৰা হব আপোনালোকে নিশ্চয় মুখ্যমন্ত্ৰী মহোদয়ে যোৱা কেবিনেটত হোৱা সিদ্ধান্ত ঘোষণা কৰা আপোনালোকে শুনিলে তাত স্পষ্টভাৱে কৈছে যে ডিচেম্বৰৰ ত্ৰিছ তাৰিখত পঞ্চায়ত নিৰ্বাচনৰ ভোটাৰ তালিকা প্ৰকাশ পাব আৰু জানুৱাৰীৰ প্ৰথম সপ্তাহতে পঞ্চায়ত নিৰ্বাচন ঘোষণা হ'ব গতিকে যদি আমি শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত এই কথাটো মিলাই চাওঁ তেতিয়াহ'লে এল পি আৰু ইউ পিৰ নন ইচিয়ে প্ৰাৰ্থীসকলৰ ভেৰিফিকেশ্যন হ'বলৈ বাকী আছে গতিকে মাজত মাত্ৰ ডিচেম্বৰ মাহটো আছে নৱেম্বৰ আৰু এসপ্তাহ আছে আৰু লগতে যদি চাওঁ টেটকাইম ৰিক্ৰুইটমেণ্ট তাৰো বিছ তাৰিখত অনলাইন আবেদন শেষ হৈছে আৰু সেইখিনি ডকুমেণ্টখিনি চাওঁতেও যথে অন্তু সময় লাগিব সকলোখিনি কৰাৰ পিছত গতিকে এই দুয়োটা বিষয় লৈ আজি কথাখিনি আমি আলোচনা কৰিম প্ৰথমতে আমি আলোচনা কৰিব লৈছোঁ এল পি আৰু ইউ পিৰ যে নন ইচিয়ে প্ৰাৰ্থীসকলৰ ভেৰিফিকেশ্যন কেতিয়াকৈ হ'ব বা প্ৰভিজনেল মেৰিট লিষ্টবিলাক কেতিয়াৰ পৰা আৰম্ভ হ'ব গতিকে পঞ্চায়ত নিৰ্বাচনৰ অধিসূচনা যিহেতু জানুৱাৰী প্ৰথমতেই পঞ্চায়ত নিৰ্বাচনৰ কাম আৰম্ভ হ'ব বুলি কৈছে গতিকে মাজত মাত্ৰ ডিচেম্বৰ মাহটোহে বাকী আছেগৈ ডিচেম্বৰৰ ভিতৰতে যদি নন ইচিয়ে প্ৰাৰ্থীসকলৰ ভেৰিফিকেশ্যন সম্পন্ন হয় তেতিয়া নিৰ্বাচনৰ পিছত মেধা তালিকাবিলাক প্ৰকাশ পাব বা প্ৰথমতেই মেধা তালিকাবিলাক প্ৰকাশ কৰি পিছতো হয়তো ভেৰিফিকেশ্যন কৰিব পাৰে কিন্তু যদি পূৰ্বৰ আমি সেইবিলাক চাওঁ প্ৰথমতে ভেৰিফিকেশ্যনবিলাক হয় গতিকে নন ইচিএ প্ৰাৰ্থীবিলাকৰ ভেৰিফিকেশ্যন হ'বলৈ আছে আৰু লগতে পি ডব্লিউ ডি প্ৰাৰ্থীসকলৰ ভেৰিফিকেশ্যন হ'বলৈ আছে গতিকে এই দুটা ভেৰিফিকেশ্যন হোৱাৰ পিছতহে মেধা তালিকাৰ কথাটো আহিব বুলি আমি ভাবোঁ যদি পূৰ্বৰ নিযুক্তিবিলাক চাওঁ কিন্তু এইবাৰ হয়তো আগতীয়াকৈও উলিয়াব পাৰে সেই কথাটো এতিয়ালৈকে স্পষ্ট হোৱা নাই কিন্তু আটাইতকৈ ডাঙৰ কথাটো হ'ল যে বৰ্তমানলৈকে এই নন এ চি এ প্ৰাৰ্থীসকলৰ ভেৰিফিকেশ্যন বা পি ডাব্লিউ ডি প্ৰাৰ্থীসকলৰ ভেৰিফিকেশ্যনক লৈ ডি ডাব্লিউ ইৰ ফালৰ পৰা কোনো অফিচিয়েল ঘোষণা কৰা হোৱা নাই আৰু ডিচেম্বৰ মাহতেই ইয়াৰ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে কিয়নো পঞ্চায়ত নিৰ্বাচন হ'লেও জানুৱাৰীৰ প্ৰথম সপ্তাহৰ পৰাহে হ'ব বুলি মুখ্যমন্ত্ৰী মহোদয়ে কৈছে গতিকে মাজত ডিচেম্বৰ মাহটো আছে এমাহ যথেষ্ট সময় গতিকে এই এমাহৰ ভিতৰতে যদি এই কামখিনি সম্পন্ন হয় তেতিয়া নিৰ্বাচনৰ পিছৰ পৰা ফলাফল ঘোষণা হোৱাৰ পিছৰ পৰা মেধা তালিকাবিলাক ওলাব আৰু আমি যদি চাওঁ টেট কাম ৰিক্ৰুইটমেণ্টৰ ক্ষেত্ৰত ডিচেম্বৰৰ বিছ তাৰিখে শেষ হৈছে গতিকে এই তথ্যখিনি চাবলৈ অন্ততঃ কিছু সময় লাগিব গতিকে তাৰপিছতো যদি শ্বিডিউলটো হয়তো ডিচেম্বৰৰ শেষৰ ফাললৈ হ'ব পাৰে আৰু যদি ডিচেম্বৰত নহয়গৈ তেতিয়া ইলেকশ্যনৰ পিছলৈকে যাব পাৰে কিন্তু দহ মিন যিহেতু নিযুক্তি হোৱাৰ কথা আছে গতিকে এই সকলোখিনি মিলাই শিক্ষা বিভাগে নিশ্চয় পৰীক্ষাটো অনুষ্ঠিত কৰিব আৰু এই দুটা বিষয়ক লৈ বহুতেই কমেণ্ট ছেকশ্যনত সুধি আছিলে গতিকে মুখ্যমন্ত্ৰী মহোদয়ে কেবিনেটৰ সিদ্ধান্তৰ যি ঘোষণা কৰিলে পঞ্চায়ত ইলেকশ্যন তাৰ লগত সংগতি ৰাখি আমি আমাৰ বিশ্লেষণখিনি আগবঢ়ালোঁ আৰু আপোনালোকেও শিক্ষামন্ত্ৰী মহোদয়ক বা মুখ্যমন্ত্ৰী মহোদয়ক আপোনালোকে এই প্ৰসংগটো উত্থাপন কৰিব যে কেতিয়াকৈ ভেৰিফিকেশ্যনবিলাক হ'ব কেতিয়াকৈ মেথা তালিকা ওলাব কিন্তু এটা কথা স্পষ্ট যিহেতু নিযুক্তি দহ মিনিট হ'ব গতিকে তাৰ সৈতে শ্বিডিউল মিলাই হয়তো কামখিনি আগবাঢ়িব আৰু টেট কাম ৰিক্ৰুইটমেণ্টটো যদি ডিচেম্বৰতে হয় নিশ্চয় ভাল হ'ব